দুপৰিয়ার এটা বাজিছে আৰু এতিয়া মই ডিউটিৰ পৰা আহিছো আজি জেনেৰেট কৰিছো এতিয়া ভাত খাব আহিছো ভাত পানী খাই আকৌ দুটা বজাত যাব লাগিব আৰু এতিয়া জান মানে ভাত পানী খালে তাইও যাব ঘৰলৈ ঘৰলৈ প্ৰথমে বৰবৰলৈ যাব তাৰপৰা ঘৰলৈ যাব জান মই মানে এনেই ফুৰিবলৈ আহিছিলে তোমাকে দেখে আৰু মাজে মাজে আহি থাকে এই তাকে এতিয়া যাবলৈ ওলাইছে তাকে ব'লক দেখাওঁ এনেকে থৈ দিছা কৈ দিয়া চুলিখিনি বন্ধুসকল আজি মই আপোনালোকক এটা ইণ্টাৰেষ্টিং ট্ৰেডিং এপ বিনমৰ বিষয়ে ক'ব গৈ আছো যাৰ পৰা আপোনালোকে মাহত 30,000 ইনকম কৰিব পাৰিব মানে ডেইলি 1500 টকালৈকে বিনমৰ এপটো iOS আৰু এণ্ড্ৰইড দুইটা প্লেটফৰ্মতে উপলব্ধ আছে আৰু ইয়াৰ পৰাই গম পোৱা গৈছে যে এইটো এটা লিগেল এপ হয় বিনমত আপোনালোকে মাল্টিপল এছেছ যেনে গুগল আপেল গ'ল্ড তাৰোপৰি মাল্টিপল কাৰেঞ্চি যেনে USD EUR আদি ট্ৰেড কৰিব পাৰিব আৰু 90% এক্সট্ৰা ইনকম কৰিব পাৰিব যদি আপুনি ট্ৰেডিঙত নতুন হয় তেন্তে মোৰ ডেচক্ৰিপশ্যন লিংকৰ জৰিয়তে যাওক আৰু পাওক 65,000 ডেমো একাউণ্টত ট্ৰেড প্ৰেক্টিচৰ বাবে ইয়াত আপুনি চুজ এছেছৰ ফৰকাষ্টিং কৰিব লাগিব যে এছেছৰ ভেলু ইনক্ৰিজ হ'বনে ডিক্ৰিজ হ'ব ঠিক আছে এতিয়া মই আপোনালোকক কৰি দেখাইছোঁ আৰু আপোনালোকে চাই থাকক মোৰ ধাৰণা মতে এই এছেছৰ ভেলু বাঢ়িব যেন লাগিছে আৰু সেইবাবে মই ইয়াত 800 টকা লগাই ওপৰত ইনভেষ্ট কৰি দিলোঁ আৰু এয়া চাওক ওপৰলৈ গৈ আছে আৰু এয়া চাওক মোৰ ফৰকাষ্ট শুদ্ধ হ'ল আৰু মই 1288 টকা ইনকম কৰি ললোঁ যদি ফৰকাষ্ট ভুল হৈ যায় তেন্তে আপোনাৰ লছো হ'ব পাৰে এতিয়া আপোনালোকে ভাবিছে চাগে এতিয়া এই টকাখিনি আপোনালোকে কেনেকৈ পাব আপুনি আপোনাৰ ATM বা বেংক একাউণ্টত উইথড্ৰ কৰি লওক 24 ঘণ্টাৰ ভিতৰতে মিনিমাম ডিপজিট 350 টকা আৰু আপোনালোকে যদি মোৰ প্ৰম' কোডটো ইউজ কৰে তেন্তে আপোনাৰ টকা ডাবল হৈ যাব মানে 350 হ'ব 700 আৰু ধৰক 1000 হ'ব 2000 ট্ৰেড কৰা মতে ইয়াত আপোনালোকৰ কেপিটেলৰ ৰিস্কো হ'ব পাৰে আৰু সেইবাবে এই প্লেটফৰ্ম ষ্ট্ৰিক্টলি কেৱল 18+ লোকসকলৰ বাবে তেনেহ'লে ৱেইট নকৰি এতিয়াই যাওক আৰু ডাউনলোড কৰক বিনমো এপ লিংকটো মোৰ ডেছক্ৰিপশ্যনত দি থৈ আছে আৰু ইনকম কৰা ষ্টাৰ্ট কৰি দিয়ক এতিয়া পটককৈ অলপ ফ্ৰেছ হৈ ল'লোঁ আৰু আপোনালোকেতো জানেই নেনাই তাই আনকালে যোৱাৰ দৰে আজিও ক্লাছলৈ গ'ল আৰু এতিয়া যিহেতু মই আকৌ ডিউটিত যামগৈ সেইকাৰণে ভাত খাই ল'ম আৰু মাইনা মইতে খাই ল'ম তাই যিহেতু দেৰি হয় মানে অহা ক্লাছৰ পৰা 3টা 4টা বাজি যায় সেইকাৰণে এতিয়া আমি দুটাই খাই ল'ম ন ঠিক আছে আমি এতিয়া কেৰেলা ফ্ৰাই হৈ গ'লে আমি খাব পাৰিম আৰু ভাতটো ভাতটো খাই গৈ মোৰ দুটাটো যাবই লাগিব আগতে কি না এনেকে ভাল নাপাইছিলে নেকি ঘৰত নাখাওঁ মইতো ভালেই পাওঁ আগৰ পৰাই আমাৰ দেউতাই খুব ভাল পায় তাকে কাঁহীখনত থৈ দিয়া কমকে
আমি আকৌ ভাল বস্তু পাই খাই থৈ দিওঁ আগতে দেউতাই শেষ হৈ যাব বুলি তাৰমানে লাহে লাহে খাই থাকে মোৰ ভাল লাগে বাৰু এনেকে তিতা কেৰেলা মই খালি বইল ইমান এটা ভাল নাপাওঁ তিতা কেৰেলা বইলটো খাব নোৱাৰো এনেকে ফ্ৰাই ভাল লাগে ফ্ৰাই ভাজি চাব কৰ যিখিনি আনিছে বাপৰে আমি ব্যৱহাৰ কৰো এতিয়া ভাত পানী খাই মেলি আকৌ ওলালো ডিউটিলে আৰু ছুটি হ'ব 5টা আগেকে ছুটি হৈ যাব আৰু তেতিয়া গধূলি আপোনালোকৰ আহি আকৌ পুনৰ পৰা লগ পাম ঠিক আছে কৈ থাকো এতিয়া মাইনা যাওঁ দে মই মই আহি পাই গ'লোহি ডিউটিৰ পৰা কিন্তু ৰুমত বৰ্তমান এতিয়া মাইনা নাই নেইনা আছে বাৰু মাইনা গৈছে অলপ খোজকাঢ়িবলৈ এই ওচৰৰ মামীৰ লগত গৈছে বোলে মানে আমাৰ ভাড়া ৰুমৰ মালিকৰ মামী আৰু তেওঁৰ ছোৱালীৰ লগত গৈছে অলপ ওচৰতে আৰু মানে গধূলি এনেই ইভিনিং ৱাক কৰিবলৈ তাৰপৰা আহিলে আপোনালোকক দেখাম বাৰু মাইনাক বাহিৰত বতৰটোচোন বৰষুণ দিওঁ দিওঁ নিচিনাহে কৰিছে এইফালে ইভিনিং ৱাক কৰি আহিছে দেই বলক লগ কৰোঁগৈ কিবা শব্দ শুনিছেনে আপোনালোকে ৰব দেখাইছো বৰষুণ পেলাইছে মই কৈছিলো আপোনালোকক বৰষুণ দিওঁ দিওঁ কৰিছিলে বৰষুণ আহি গ'ল আৰু যিমানে বিচাৰিছোঁ বৰষুণটো কমক আৰু আহিহে আছে বহুত বেছি ডাঙৰকৈ নহয় আৰু তথাপিও আহিছে সোনকালে এৰি দিলে হয় আৰু মিছত মানে নেইনাৰ বাবে দুটা কুৰ্তি অৰ্ডাৰ দি ৰাখিছিলোঁ আৰু সেই দুটা কুৰ্তি ইতিমধ্যে আহি গৈছে আৰু সেইটো চইচ কৰিছিলে তাই নিজেই বাৰু বেছি দামী নহয় কম দামী যাতে মানে ৰাফ ইউজ কৰিব পাৰে তাই যিহেতু ক্লাছলৈ গৈ থাকে তেতিয়া পিন্ধি যাব পাৰিব মই ডিউটিৰ পৰা ছুটি কৰা আগে আগে তাৰমানে ফোন এটা আহিলে এনেকৈ এনেকৈ পাৰ্চেল এটা আছে বোলে তেনেহ'লে মই ক'লো মই ছুটি কৰিবলৈ লৈছোঁ সেইকাৰণে ছুটি কৰি আপোনালোকৰ পৰা একেবাৰে লৈ মেলি যামগৈ আৰু সেনেকৈয়ে লৈ মেলি আহিলোঁ এতিয়া আহিলোঁ কিন্তু এতিয়ালৈকে নেইনা আৰু মাইনাক দেখুওৱা নাই তাকে এতিয়া নেইনা কটিম তাই আনবক্সিং কৰিব আৰু আপোনালোকে চাব কেনেকুৱা লাগিছে ক'ব সেইটো ক'ব আৰু কেনেকুৱা কোৱালিটিটো আৰু সেয়া অৰ্ডাৰ দিছিলোঁ মিছতে দিছিলোঁ এতিয়া নেইনা এইকেইটা চাই লওক তাই আনবক্সিং কৰিব সেয়া আমি এতিয়া চাহ খাবলৈ বহিছোঁ বোলে নেইনা বোলে মাইনা আৰু গোটেই গোটাই লৈছে দেখিছে বিস্কুটৰ টেমা এইটো এটা এইটো এটা এইটো এটা নেইনা হাতত এইটো এটা কুৰকুৰে বিংগো টেৰে মেৰে গোটেইখন গোটাই লৈছে মই ভাল ভাল
এই পেকেটটো এতিয়া নেইনাক আনবক্সিং কৰিবলৈ দিওঁগৈ বলক নেইনা এইটো আহি গ'ল আনবক্সিং কৰি দেখাই দে ভিডিঅ'তে চইচটো দূৰে আছিলে বাৰু এইকেইটা কুৰ্তি দাদা ফালৰ পৰা গিফ্ট পাইছোঁ লিখা আছে 999 কিন্তু ইমান নহয় এইটো 999 আছে কিন্তু লৈছে কিমান লৈছিলে যে দুটাত 300 কিমান লৈছিলে ন এনে কেনেকুৱা দেখিছে আপোনালোকে জনাওকচোন নেইনাৰ চইচ ভালেই লাগিছে বাৰু ময়ো ভাল দেখিছোঁ এইটো কম্বো ন দুইটা একেলগে আহিছে একেলগে আছে 3 কিমানতে তাৰমানে দুইটা পাইছে ন কালাৰকেইটা বেলেগ এনে হেৰিটো একে আৰু কাপোৰটো দুইটাই ভাল লাগিছে দিনটো ভাল লাগিছে সেইটো ভাল লাগিছে কাপোৰটো বেয়া নহয় ভালেই ঠিকে আছে আৰু এতিয়া নেইনাই এটা এটা আপোনালোকক দেখাই দিব আৰু পিন্ধি ন ঠেক কৰিব লাগিব নি চাবি এনে ট্ৰায়েল কৰি চাবি এনেই দেখাবি আৰু এবাৰ পৰা দেখাই দিব আৰু নেইনাই দুইটা থেংক ইউ দেই দাদা বেছি থাকাব নালাগে চাগে অকণমান সেইটো ভাল লাগিছে আপোনালোকে জনাবচোন কোনটো ভাল লাগিছে কালাৰ দুইটা একে আৰু মানে ডিজাইনটো অকল কালাৰটো বেলেগ বেলেগ তেনেহ'লে বন্ধুসকল আপোনালোকে কমেণ্ট এটা কৰি নিশ্চয় জনাব নেইনাই নিজেই পচন্দ কৰি অৰ্ডাৰ দিয়া এই কুৰ্তি দুটা কেনেকুৱা পাইছে আপোনালোকে দেখি আৰু তেনেহ'লে আজিলে আৰু ভিডিঅ'টো দীঘল নকৰোঁ আৰু যিসকলে নতুনকৈ চাইছে ভিডিঅ'টো মোৰ তেওঁলোকে যদি ভাল পাইছে চাই তেতিয়া ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু লগত থকা বেলেগ এখন প্ৰেছ কৰি দিব দেই টেক কেয়াৰ এণ্ড বাই বাই